তিতা খাম রাতে উঠে গা পে উঠি তিতা খাম নিমপাত খাম কেঁচা নেমপাত দুটা আটা পাত খাম পিছত আমি চিড়ামুড়ি লড়ু দিবেন পামকিন সেল করে বাট এই মায় একদম ঘরতে হে বনাইছে ফ্লেছ বেক হেল্ল' অবিৰ্ভান কি খবৰ সকলোৰে আশা কৰোঁ সকলোৰে ভাল এণ্ড ৱেলকাম বেক টু মাই চেনেল চ' বিহু আহি পালেহি আৰু বিহুৰ বহুত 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 বেছি শুভেচ্ছা সকলোকে চ' আজি হৈছে ফুল বিহু পিছদিনাখন হৈছে কইলা বহাগ আৰু বহাগ আহি পালে চ' চব বিহু স্পেচিয়েল ভিডিঅ'টো স্প্ৰাড কৰি দিছোঁ আৰু মৰ্ণিং মৰ্ণিঙতে মই আৰু ইফালে আছে আমাৰ ভাইটি চ' আমি দুইটাই গৈ আছোঁ এতিয়া বৰ্তমান বেংকত বেংকৰ পৰা আৰু ঢেৰ কিবাকিবি কাম আছে বহুত দৌৰিব লগা আছে যিহেতুকে আজি চ' এতিয়া মৰ্ণিং মৰ্ণিঙত ঘৰৰ পৰা ওলাইছোঁ যিহেতুকে আজি মৰ্ণিঙৰ পৰাই বহুত ধেৰ কিবাকিবি কাম আছে অ'টত যাব লগা আছে আৰু মই আজি চকু দেখাইছিলোঁ ডক্টৰ তাতে লেণ্ডস্কাইটত যাই পেলাই চচমা চাই আহিছোঁ বাট মোৰ চশমাকেইটা একদম পচন্দ নহ'ল মানে কি মোৰ চকুৰ হিচাপত চশমাকেইটা বহুত ডাঙৰ ডাঙৰ হৈ যায় চ' ভাল নালাগিলে আৰু এইফালে আৰু এটা চিনাকি খুৰাৰ দোকান আছে তাতে যাওঁ আৰু যদি চচমাটো পাওঁ তেনেকৈ চছমাটো বনাবলৈ যদি মানে মোৰ মুখৰ চাইজৰ ফ্ৰেমটো পাওঁ বনাব চেষ্টা কৰিম আৰু তেনেকৈ ত' মৰ্ণিঙৰ পৰা ব্লগটো ষ্টাৰ্ট কৰি দিছোঁ তে ব্ল'গ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ চ' গাইছে আজি বহুত বহুত ৰ'দ দি দিছে জাষ্ট গা পা ধুই পেলাই ওলাইছোঁ অলপ টাইমৰ কাৰণে ভাল লাগে কিন্তু পিছত যাবলৈ বহুত বেছি গৰম লাগে কিন্তু উপায় নাই হ'লেও যাব লাগিব যিহেতুকে কেইটামান কাম আছে নকৰিলে আজি নহ'ব চ' সেইবুলি ওলাই আহিছোঁ আৰু যিখিনি পাৰিম মই আপোনালোকক অকণমানকৈ দেখুৱাবলৈ চেষ্টা কৰিম চ' আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব আৰু ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব এতিয়া চাই থাকক দিনৰ যাত্ৰাটো দেখুৱাই আছোঁ ইফালে চাগে আমাৰ ইয়াতে আৰু এটা পাৰ্ক নহ'লে কিবা এটা শিৱা বনাই আছে আৰু নহ'লে জেগাটোৰ পৰা হালধি আছিলে এতিয়াৰ পৰা ভৰ্তি হৈ গৈছে আৰু এইফালৰ গছটো চাগে কাটি দিছিলে এইবিলাক হৈছে ৰাস্তাৰ আপডেট গাইজ এইবিলাক ৰাস্তাত যাওঁতে যাওঁতে যি যি পাওঁ তাকে আপডেট হৈছে আমাৰ ইয়াৰে সৰগুৰি মন্দিৰ আৰু এইফালে মন্দিৰ বহুদিন হৈছে নাই পিজ্জা খাব নাই কিনে কিবা নহয়

নতুন গাড়ী লৈ আহিছে দেই আমাৰ বিহু যোগাৰ চলি আছে বৰ্তমান টিঙৰ গোটেই ভাজা হৈ আছে এইখনে মৌৰি আছে কিবা ক'ব খুজিবানে এতিয়া বহুত ধেৰ বাকী আছে দেই মাত্ৰ যোগাৰ কৰিহে আছোঁ আৰু আকৌ গধূলা কৰিলোঁ মই দেখালোঁ গুটিখিনি এতিয়া আইটেমখিনি গোটেই ৰেডি কৰা নাই হ'ব নেকি লাহে লাহে পোন্ধৰ ষোল্ল বিধমান বস্তু লাগে আমাৰ লাহে লাহে হৈ আছে দেখা পাব মানে অঁ ঠিক আছে এতিয়া এইফালে মৰি হৈছে আৰু এইফালে চিমৰ চিমৰ গুটি ভাজা হৈ আছে তাৰপিছত লাহে লাহে হ'ব আৰু লাহে লাহে দেখুৱাই থাকিম দেই এইফালে আমাৰ ঢেৰ বস্তু দেখা পাইছে বাদাম চিমৰ গুটি এইফালে এইটো কি এইবিলাক বহুত ধুনীয়া কিবাকিবি আছে দেই এই এইবিলাক জানো চিৰা নে চাউল কিবা কিবি আছে এইবিলাক কিবা মাটি মা কিবা মাটিমাহ এইফালে আছে মুড়ি এইকেইটা গোটেইকেইটা সেইটো কি বস্তু তিল এইকেইটা গোটেই বস্তু দি পেলাই এটা উৰহি গুটি এইফালে উৰহি গুটি চাউলৰ ভাজা বাদাম এইটো কি বস্তু ধনিয়া এইটো ধুনীয়া এইটো ধনিয়াটো ফ্ৰাই কৰিছে মায়ে এইফালে এতিয়া মায়ে ধুনীয়াকৈ ক'ব ক'ত কি কৰিছে দেই এইফালে এতিয়া মায়ে ঢালি আছে চাউলৰ ভাজি চাউলৰ ভাজা তাৰপিছত মাটিমু মাটিমাহ মিক্স হ'ব দেই এইকেইটা গোটেইকেইটা এটাত মিক্স হ'ব তাৰপিছত চিৰা ভাজি চিৰা ভাজি উৰহি গুটি উৰহি গুটি চিৰা ভি আৰু চিৰা ভাজি আচ্ছা তিল তিল এইটো হৈছে কৈ দিওঁ এইটো হৈছে একদম মেইন ইনগ্ৰেডিয়েন্টছ আমি যোনটো চিৰা চিড্ছ আৰু পামকিন চিড্ছ বুলি কওঁ তাৰ ভিতৰৰ যোনটো মানে বেচিকেইটা থাকে যে থাকে গুটিকেইটা তো সেই গুটিকেইটাক মানে বজাৰত এনেকৈ পামকিন চীজ বুলি বহুত বহুতে চেল কৰে বাট এইটো মায়ে একদম ঘৰতে হেৰি কৰি বনাইছে মানে মিঠা লাৰ ভিতৰত যোনটো গুটি থাকে সেইটো ওলাইছে ওলাই পেলাই আৰু ভিতৰৰ পৰা আৰু এনেকৈ সৰু সৰুকৈ ওলাইছে সেইটো সেইকেইটাক ভাজি লৈছে দেন এতিয়া এইটো ইয়াতে এনেকৈ মিক্স যাব আৰু আছে দেই এইটো কি বস্তু টিচি টিচি এইটো হ'ল টিচি অকণমান আৰু কেইটামান বস্তু কম আছে আনিব লাগিব তাৰপিছত বনোৱা হ'ব মানে ৰাতিলৈকে আমি এইটো কমপ্লিট কৰিব লাগিব আজি বুধবাৰ আৰু আমাৰ বাৰ নাই ক'বলগীয়া শনিবাৰে আমি এইটো খাব লাগে মানে ফুল বিহুত খাব লাগে আৰু এইবোৰ এতিয়া গোটেইকেইটা বস্তু একেলগে মিক্স হ'ব গুটিকেইটা এইবোৰ মিহলাই আমি ফুলপুহিত বিহুৰ দিনাখন ফুলপহিত পিছদিনাখন খাম ধৰণৰ চব্জি মিহলাই এটা চব্জি হ'ব পাচন বুলি কওঁ আমি সেইটো আমাৰ বিহুৰ দিনাখন খাব পৰহি মানে দেওবাৰে খাব আচ্ছা আমি পাচন খাম তিতা খাম ৰাতিপুৱা উঠি গা পা ধুই উঠি ফার্স্টত আমি তিতা খাম নিমপাত খাম কেঁচা নিমপাত দুটা আটা পাত খাম তারপর আমি মুড়ি লাড়ু আর এইবর এইটোর নাম হল আর্টকড়াই আটটা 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 নোহা বহু কিটা বস্তু মিহল থাকে হিসাবর বাইরের থাকে অগণন মিহলায় এই থাকবে চির লড় থাকবে দই চিরা খাম কলর লগত এই আর আচ্ছা লাগলা প্ৰায় হ'লে দেখা পাইছে হালধি নিমপাত দুবৰি আৰু এইটো কিবা বীজ কাঠালি নে কিবা ক'লে মায়ে তো এইবিলাকৰ লগত আজি আমাৰ গা ধুব লাগিব যিহেতুকে বহাগৰ প্ৰথমটো দিন আচ্ছা আৰু আজি হৈছে সংক্ৰান্তি আমাৰ বেংগলী নিয়মত এইবিলাক হালধিৰে মাহ হালধিৰে গা চা ধুব লাগে তো গা ধুম যাৰ কাৰণে এইবিলাক বটিব লাগিব হালধি কেঁচা হালধি হয় সেইটো দেখা পোৱা নাই নেকি দেখাই দিওঁ চবেই নুধুৱে আকৌ দেই আমাৰ বেংগলী নিয়মত আছে কেঁচা হালধিৰে মানে গা ধুব লাগে আকৌ বেংগলী নিয়মতো বোলে চবে গা নুধুৱে মানে আমাৰ মামাৰ হাতৰ ফালে নুধুৱে আমি ধুব লাগিব চ' এইবিলাক ৰেডি কৰিছোঁ এতিয়া সেইবিলাক বটিব লাগিব দেন আমি গা পা ধুম নতুন কাপোৰ পিন্ধিফালে জাষ্ট গা পা ধুই আহিছোঁ সেইফালে মায়ে দৰ্জা মুখত এনেকৈ এই ফুলটো লগাব লাগে মানে কালি যে ফুল বিহু আছিলে তাৰ কাৰণে এনেকৈ ফুল অমলাই দিছে আৰু এতিয়া আমি গা পা ধুই আহিছোঁ এতিয়া নতুন কাপোৰ চাপোৰ পিন্ধিব লাগে বাট মই নতুন কাপোৰ কিনা নাই ছ' ডেট মই নতুন কাপোৰ নিপিন্ধোঁ আৰু মোৰ চকুৰ ওচৰতে ভাইটিয়ে হেৰি মানে মই গা ধুই আছিলোঁ সেইটো টাইমতে ভাইটিয়ে শত্ৰু কাটিছে সেইটো আপোনালোকক দেখুৱাইছোঁ বেক কেমেৰাত চ' এইফালে শত্ৰু বনাই ফাৰ্ষ্টত বনাই মেলি খয় আৰু ফুল আৰু ঢেৰ কিবাকিবি আমৰ হেৰি থাকে সেইটো মাজতে সেইবিলাকৰ লগত শত্ৰু কাতে শত্ৰু দমন কৰা বুলি কয় আৰু লগাই যাম এইফালে খাম দৈ চিৰা দৈ হেঁতিপথে ভাইটি বজাৰৰ পৰা দৈ লৈ আহিছে তাৰপিছত কলটো আনো এইফালে লৈ আহিছো কল এইফালে কল তাৰপিছত দৈ চিৰা আৰু গুড় এইবিলাক ধেৰ খাব লাগিব আজি দেই চ' আজিৰ দিনটোত মানে কিবা এটা খোৱাৰ আগতে ফাৰ্ষ্টত যিহেতুকে আজি সংক্ৰান্তি আমাৰ নিয়মৰ সংক্ৰান্তি চ' কিবা এটা খোৱাৰ আগতে ফাৰ্ষ্ট আমাৰ এইফালে নিমপাত খাব লাগিব দেন আমাৰ দিনৰ যাত্ৰাটো ষ্টাৰ্ট কৰিব লাগিব মানে একো খাব নোৱাৰিম চ' এইটো ফাৰ্ষ্ট খাম নিমপাত একদম তিতা তিতা আমাৰ উপায় নাই খাব লাগিব নিমপাত খাইছোঁ আৰু মাহ হালধি যোনটো দেখাইছিলোঁ মাহ হালধিৰে পূৰা গা পা ধুইছোঁ এইফালে পূৰা হালধি লাগি আছে সৰু সৰু ন লাগি থাকে আৰু মোকটো কিবা তিতা হৈ গ'ল চুকাই বোলে এতিয়া খানা খাওঁ মানে মৰ্ণিং মৰ্ণিঙৰ ব্ৰেকফাষ্ট আজিৰ এইটোৱে চাইবোৰ খাওঁ খাই লৈ দিনৰ যাত্ৰাটো আৰম্ভণি কৰিম চিৰা গুৰ কল এইবিলাক আহি গ'ল সেইবিলাক আহি গ'ল মিঠৈ বুলি এইবিলাক তাৰপিছত এইফালে ষ্টাৰ্ট কৰাই সেয়া মই যে দেখুৱাইছিলোঁ বহুত কেইবিধ হেৰিৰ লগত বনোৱা যায় দেখুৱাইছিলোঁ যে মা বনাইছে সেইবিলাকে আজি খাব লাগে চ' গাই যিহেতুকে আজি হৈছে পাচন আৰু হৈছে আমাৰ যোনটো বৃগলি নিয়ম আছে সেইটো নিয়মত পাচনটো আমি খাওঁ যদি বাই চান্স পাচন ৰন্ধা কৰা নহয় তেতিয়াহ'লে বেলেগ কিবা খাব লাগে ছ' দেট আমাৰ পেহীয়ে আৰু আমাৰ খৰিয়ে যিহেতুকে পাচন ৰান্ধি আছে চ' সেইবুলি আমি পাচন ৰন্ধা নাই আমি এইফালে পাচন বনা মানে পাঁচটা আঞ্জা বনাইছোঁ চ' পাঁচটা আঞ্জা কি কি বনাই আছোঁ মই আপোনালোকক দেখুৱাইছোঁ এটা এটা কেইটামান ফাৰ্ষ্টতে এইফালে মই বনালোঁ টেঙা দালি সেইফালে আছে গাজৰ বন্ধাকবি আৰু বিনৰ ভাজা এটা হ'ব বিলাহী চাটনি এটা হ'ব আলু ভাজিছোঁ আৰু বেঙেনা ফ্ৰাই কৰিছোঁ দেন আকৌ এইটো ফ্ৰাইডে আছে তিতা এটা ভাজা মানে আলু আৰু তিতা এটা ভজা কৰিছোঁ দেন সেইখিনিয়ে আমাৰ হাজিৰ আৰু চ' গাই যেতিয়া ইভিনিং হৈছে আৰু ইভিনিঙত তেতিয়া মই আৰু মাক যাবলৈছোঁ পেহীতৰ ঘৰত মা এইফালে একদম ৰেডি আছে যিহেতুকে মা জাষ্ট আহিছে মামাহঁতৰ ঘৰৰ পৰা ৰেডি হৈছে এতিয়া ভাই আহিছে কামৰ পৰা চ' এইফালে মই ৰেডি হৈছোঁ মই যাম পেহতৰ ঘৰত যিহেতুকে মই ৰাতিপুৱাতে ক'লোঁ যে আমাৰ পাচনত বহুত কিবা কিবি চবজি চব্জি বনাই আমাৰ নিয়মত আছে পাচন বনোৱাটো ত' পেহঁতে বনাইছে তো এতিয়া আমি পেহতৰ ঘৰত যাম আৰু এটা খুৰী ঘৰত যাম তো যোৱাৰ আগতে মানে ঘৰতে ভোক লাগি গ'ল যে তো যাৰ কাৰণে এতিয়া আমি খাম ৰসগোল্লা এইফালে আছে দৈ এইফালে আছে কল পূৰা একেবাৰে প্ৰটিনে প্ৰটিন গোটেইকেইটা এদিনতে মানে গোটেই প্ৰটিন খাই শেষ কৰিম ছ' এইফালে ভাইটিয়ে আটকৰা খাই আছে যোনটো নেকি মই ইমান টাইমে খাই আছিলোঁ তো এতিয়া ৰেডি হৈ গৈছোঁ তেতিয়া খাই বৈ যাম চ' এতিয়া আগতে খাই লওঁ মিঠাই কৰিলে সেইফালে ভাইটিয়ে এটা গাড়ী পিন্ধিছে তাকে মায়ে পূজা কৰি আছে

ইয়াৰে আহি পেলাই বহিছোঁ আৰু কৰি আছে এইটো চাই আছে মই ইয়াৰ পৰা যাম পেহী ঘৰত ৰাতিপুৱা হ'লে অৱস্থা বেয়া হৈ যাব এতিয়া ইয়াৰ পৰা মানে যাম পেহীহঁতৰ ঘৰতও পাঁচজনে খাম চব আইজ আজি হৈছে বিহুৰ নেক্সট ডে আৰু এতিয়া আমাৰ ভাইটি যাব লাগিছো বজাৰত যিটোকে অকণমান শাক পাচলি আনিব লগা আছে আৰু মাছ চাছ আনিব লগা আছে যিটো কি মামাই আহিম বুলি কৈছে এতিয়া চাওঁ বিহুত ত' সেইবুলি যাব ওলাইছোঁ বজাৰ চ' চাই থাকিব আজিৰ দিনটোতো অলপ অলপকৈ দেখুৱাম যিহেতুকে মই সদায় কণ্টিনিউ কৰিব পৰা নাই অকণমান ব্যস্ত হৈ যোৱাৰ কাৰণে আমি আহিছিলোঁ তাৰ গাড়ীত এতিয়া আমি যাব ওলাইছোঁ ঘৰত পুৰা নতুন নতুন চিকচিকা হৈ আছে

সেইটো হৈছে পাই সেইফালে মাছ একেবাৰে মেৰিনেট কৰি লৈছো আৰু এইফালে পেনত তেল দি দিছো গৰম গৰম হৈ গৈছে লাহে লাহে এতিয়া মাছখিনি ভাজি ল'ম আৰু এইফালে ফুলকপিৰ লগত বনাম যিহেতুকে ফুলকবিটো অকণমান মানে বইল কৰি লৈছোঁ যিহেতুকে বহুত বেছি গেছ চ' অকণমান বইল কৰি পানীটো পেলাই দিম আৰু মাছটো দিয়াৰ আগতে ইয়াত অকণমান নিমখ দি দিম নহ'লে মানে এইটো লাগি যোৱাৰ চাঞ্চ থাকে যে চ' যাই কিনে অকণমান নিমখ দি লৈছোঁ তেতিয়াহ'লে মাছটো লাগি নাপায় আৰু চকাইছে আমাৰ ৰন্ধা কমপ্লিট এইফালে আছে শাক এইফালে আছে মাছৰ তেল এইফালে আছে ভাজা পুলগুটি ভাজা এইফালে আছে মাছৰ মাথা আৰু কণী এইফালে বিলাহী চাটনি এইফালে ফ্ৰাই মাছৰ মাছ এইফালে নেমু আৰু এইফালে আচলটো এইফালে পূৰাই চচপেণ্ড হৈছে মাছৰ আঞ্জা দেই